এইটো আমাৰ প্ৰায় ভগৱান বুদ্ধৰ সময়ৰ পৰাই এনেকুৱা পহেলং উৎসৱ হয়। এই পহেলং উৎসৱ হ'লেও আমাৰ এতিয়া বিশেষকৈ অন্য জেগাত সৰু ডাঙৰ তেনেকৈ পহেলং উৎসৱটো হয়। আমি এইটো বিশেষকৈ আমাৰ ভণ্টে চাচৰংঘৰ মহাষ্টমীদেৱে আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এজনে তেখেতে মহাষ্টমী তেখেতে সংঘনায়ক আছিল। সংঘনায়ক থকাৰ কাৰণতে আমি সৰুকৈ তেনেকৈ পাতিব নোৱাৰিম। গতিকে আমি গোটেই উত্তৰ পূৰ্বাঞ্চলৰ নৰ্থ ইষ্টক সকলোকে আমি ইয়ালৈ আমন্ত্ৰণ কৰিছোঁ। তাৰ উপৰিও দেশ বিদেশৰ সকলোবিলাক আমন্ত্ৰিত কৰা হৈছে ইয়াত কালিলৈ উপস্থিত হ'ব বুলি আমি আশা ৰাখিছোঁ। কালিকে প্ৰথম দিনাখন আমি শ্বহীদ অৰ্পণ হ'ব, বিশ্ববৌদ্ধ পতাকা উত্তোলন হ'ব, তেখেত নশ দেহ আমি ৰথত স্থাপন কৰা হ'ব। তাৰ পাছতে আমাৰ ৰথক্ৰিয়া আৰম্ভ কৰা হ'ব। ইমানেই কালি আমাৰ কাৰ্যসূচী হ'ব। তাৰপিছত আমাৰ খামচিন থমতা তেখেতৰ সদগতিৰ কাৰণতে আমি খামচিন থমতা কৰাব। কালিলৈ আমাৰ ইয়াত খামচিন থমতা কৰাৰ পাছত আমাৰ মানে পূজা অৰ্চনা কৰা হৈছে। মহাজানীবিলাকে তেখেতসকলৰ নিয়মতে কৰিব, আমি থেৰবাদীবিলাকে থেৰবাদী নিয়মতে আমি ইয়াতে মানে পূজা অৰ্চনা কৰাটো হ'ব। পাব্লিকে প্ৰত্যেকে আহি পিনি ইয়াৰ ৰথত ক্ৰিয়াত তেখেতসকলে অংশগ্ৰহণ কৰিব আৰু তেখেতসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। কিন্তু আমি শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে সকলোকে আমি কৰিম, কাকো আমি বাইফৰ্চ নকৰিম যে আপুনি হিন্দু হয় ইয়াতে কৰিবি কৰিবি আমাৰ নহয়। গতিকে জাতি ধৰ্ম ভাষা নিৰ্বিশেষে ইয়াত মানে অংশগ্ৰহণ কৰিব পাৰিব, সকলোৱে ইয়াতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। ভদন্ত ডক্টৰ চাচন বংশ মহাথেৰ উত্তৰ পূৰ্বাঞ্চলৰ এজন জ্যেষ্ঠ ব্যক্তি, ধৰ্মগুৰু। তেখেত ধৰ্মগুৰুৱেই নহয়, পালি সাহিত্যৰ এক পুৰুধা ব্যক্তি। আৰু তেখেতে যোৱা 24 আগষ্ট তাৰিখে পৰিনিৰ্বাণগামী হৈছে। তেতিয়াৰ পৰা আমি তেখেতৰ নৰ্চদে নিকপান কিয়ঙত সংৰক্ষণ কৰি ৰাখিছোঁ। অহাকালিলৈ তেখেতৰ নশ্বৰদে আমি সুসদৃশ ৰথত প্ৰতিষ্ঠা কৰিম। আৰু সেই প্ৰতিষ্ঠাৰ সময়ত আমি সদল বলে সমদল কৰি ভাষা ধৰ্ম নিৰ্বিশেষে সকলোৱে সমদল কৰি তেখেতৰ নশ্বৰদে আনি ইয়াত প্ৰতিষ্ঠা কৰিম ৰথত। তাৰপিছতেই পুৱাৰ ভাগত আমাৰ বিশ্ববৌদ্ধ পতাকা উত্তোলন হ'ব। সেই উত্তোলক হিচাপে আমাৰ উদযাপন সমিতিৰ সন্মানীয় ভাণ্টি আছে, ভদন্ত জ্ঞানপাল মহাথেৰ। তেখেতে পতাকা উত্তোলন কৰিব। আৰু ভদন্ত জ্ঞানপাল মহাথেৰ অকল এই অনুষ্ঠানটোৰেই সভাপতি নহয়, কাৰ্যকৰী সভাপতি নহয়, তেখেত সদৌ অসম বৌদ্ধ মহাসভাৰো সভাপতি। গতিকেলৈ তেখেতেই এই পদ অলংকৃত কৰিছে আৰু তেখেতৰ দ্বাৰা আমি পতাকা উত্তোলন কাৰ্যসূচীৰে কালিলৈ দিনটো আৰম্ভ কৰিম। হয়, আমি বিদেশৰ ধৰ্মকায়া যিটো অনুষ্ঠান, থাইলেণ্ডৰ ধৰ্মকায়া সন্থাকো আমি নিমন্ত্ৰণ কৰিছোঁ। আৰু দক্ষিণ কোৰিয়াৰ চিজং পাৰামিতাকো আমি এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছোঁ। তেখেতলোকে ইতিমধ্যেই সন্মতি প্ৰদান কৰিছে আৰু পেট্ৰনশ্বিপো তেখেতলোকে গ্ৰহণ কৰিছে আৰু তেখেতলোকে যোগাযোগ ৰাখিছে। খুব সম্ভৱ তেখেতলোকে 4 তাৰিখৰ দিনা আমাৰ মাজত আহি উপস্থিত হ'বই। হয়, আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি 4 তাৰিখৰ দিনা মুখ্য অতিথি হিচাপে তেখেতক আমন্ত্ৰণ কৰিছিলোঁ। কিন্তু তেখেতে এতিয়ালৈকে আমাক নিশ্চিত ভাৱে জনাব পৰা নাই যে তেখেতে 4 তাৰিখে উপস্থিত হ'ব পাৰিব নোৱাৰিব। ইয়াতে আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে যিগৰাকী ভদন্ত ডক্টৰ চাচন বংশ মহাথেৰ, তেখেতক অসম চৰকাৰে ৰাষ্ট্ৰীয় মৰ্যাদাৰে সৎকাৰ কৰাৰ যি সিদ্ধান্ত, এই সিদ্ধান্তক আমি অসম চৰকাৰৰ বাবে অসম চৰকাৰলৈ ধন্যবাদ জনাইছোঁ। আৰু সেই ৰাষ্ট্ৰীয় মৰ্যাদাৰ বাবেই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনুষ্ঠানটিত 5 তাৰিখে যোগদান কৰাৰ কথা ইতিমধ্যে আমাক স্থানীয় বিধায়ক তথা অসমৰ মাননীয় মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াৰ যোগেদি জানিবলৈ দিছে। আমি আশা ৰাখিম তেখেতে যাতে 5 তাৰিখৰ দিনা আমাৰ এই মহান কাৰ্যসূচীত অংশগ্ৰহণ কৰে। আমাৰ ভাণ্টি ডাঙৰীয়া ইতিমধ্যে কৈতে আমাৰ চৰাইদেউ জিলাৰ কেইবাটাও সন্থা, কেইটা বিষয়, কেইটা কাৰ্যালয়, ছেৰিকালচাৰ, এগ্ৰিকালচাৰ আৰু পি এইচ এনেকৈ প্ৰদৰ্শনীও তেখেতলোকে প্ৰদৰ্শন কৰাৰ আমাক আশ্বাস দিছে।